নমস্কাৰ মই নিৰঞ্জন কৰবে মই আজি আপোনালোকক দেখাম ডক্টৰ নবীন বৰদলৈ কলেজৰ এডমিশ্যন ফৰ্ম ফিলআপটো কেনেকৈ কৰিব ঠিক আছে সো এডমিশ্যন ফৰ্ম ফিলআপটো কৰিব কাৰণে আপুনি ভিজিট কৰিব লাগিব ডক্টৰ নবীন বৰদলৈ কলেজ ডট অ আৰ জি এই ৱেবছাইটটোত যাব মই লিংকটো আপোনালোকক ডেছক্ৰিপশ্যনত দি দিম সো সেই লিংকটোত যোৱাৰ লগে লগে ওপৰত আপোনাৰ এটা নটিফিকেশ্যন শ্লাইডিং হৈ আছে যিটো আপোনাৰ যিটো আপোনাৰ ফৰ্মখন ডাইৰেক্টলি ওলাব ঠিক আছে চ' সেই তাতে ক্লিক কৰাৰ লগে লগে ফৰ্মখন ফিল আপ কৰিব লাগিব চ' গোটেই প্ৰচিডিঅ'ৰটো মই আপোনালোকক দেখুৱাই যাম তাৰ আগতে আপোনালোকক কওঁ যে এই ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন পাই থাকিবৰ কাৰণে আমাৰ নিৰঞ্জন কৰ্মী চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক কমেণ্টটো দিব কমেণ্ট কৰি জনাব যে কি এনেকুৱা হৈছে কাৰণ নতুনকৈ ষ্টাৰ্ট কৰিছোঁ চ' আপোনালোকে ইনস্পায়াৰ কৰিলে ভাল হ'ব আৰু বনাবলৈ অলপ মন যাব ভিডিঅ'খিনি আৰু যদি আপোনালোকক কিবা জানিব মন যায় বোলে কিবা টপিকৰ ওপৰত তো আমাক কমেণ্ট কৰি জনাব শ্বেয়াৰো কৰি দিব ছাবস্ক্ৰাইবো কৰি দিব চেনেলটো তো স্কিপ নকৰাকৈ কমপ্লিটলি ভিডিঅ'টো চাই ল'ব কাৰণ ইম্পৰ্টেণ্ট হয় বহুতো ষ্টুডেণ্টৰ এডমিশ্যনৰ কথা আছে এতিয়াতো কলেজত কোনো এডমিশ্যনৰ প্ৰচিডিঅ'ৰ নাই নিজে কৰিব লাগে পৰাপক্ষত কাৰণ দোকানতো আজিকালি ধৰক বহুত কম কৰিবলৈ সুবিধা পোৱা নাযায় চ' নিজে মোবাইলৰ পৰাই কৰিব পাৰিব চ' আমি এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আপুনি ইয়াতে যাব আপোনাৰ যিটো লিংকটো আহি আছে লিংকটোতে ক্লিক কৰাৰ লগে লগে চাওক আপোনাৰ ষ্টুডেণ্ট নেমটো ভৰাব ষ্টুডেণ্ট নেমটো যিটো কেণ্ডিডেট এপ্লাই কৰিছে কেণ্ডিডেটৰ নামটো হ'ব ঠিক আছে তাৰপিছতে আহি গ'ল ফাদাৰ্ছ নেম দেউতাকৰ নাম ফাদাৰ্ছ ষ্টুডেণ্ট নেমটো ভৰোৱাৰ পিছত আপোনাৰ ষ্টুডেণ্ট নেমটো ধৰক ষ্টুডেণ্ট নেমটো যিটো হয় আমি ভৰাইছোঁ তাৰপিছতে ভৰাব ফাদাৰ্ছ নেম হ'ল ষ্টুডেণ্টটোৰ দেউতাকৰ নাম ফাদাৰ্ছ নেম ফাদাৰ অকুপেশ্যন দেউতাকৰ অকুপেশ্যন দেউতাক কি কৰে দেউতাক যদি ধৰক চাকৰি কৰে ছাৰ্ভিচ ভৰাব লাগিব আৰু খেতিয়ক হ'লে ফাৰ্মাৰ ভৰাব তেনেকৈ যাৰ যেনেকুৱা অকুপেশ্যনটো তেনেকৈ ভৰাব লাগিব তাৰপিছতে আহিব আপোনাৰ কোৱালিফিকেশ্যন দেউতাকৰ কোৱালিফিকেশ্যন কিমান ধৰক যদি পঢ়া নাই নট এপ্লিকেবল ভৰাই দিব বা ইলিটাৰেট ভৰাব পাৰে আৰু যদি 9 পাছ 8 পাছ সেইটো ভৰাব পাৰিব তাৰপিছতে মাদাৰ্ছ নেম ভৰাৰ পিছত মাদাৰ কোৱালিফিকেশ্যন অকুপেশ্যন হাউছৱাইফ ভৰাব পাৰে মাদাৰ কোৱালিফিকেশ্যন যি হয় সেইটো মতে ভৰাই দিব তাৰপিছতে আপোনাৰ গাৰ্জেন নেমটো ভৰাই ইয়াতে এড্ৰেছটো ভৰাব লাগিব কমপ্লিট ফুল এড্ৰেছটো ভৰাই দিব ইয়াত ডট কমা পৰাপক্ষত ইউজ নকৰিব কাৰণ ইয়াততো কোনো নটি ইনষ্ট্ৰাকশ্যন নাই চ' ইনষ্ট্ৰাকশ্যন নাই যদিও আপোনালোকে ডট কমাটো পৰাপক্ষত ইউজ নকৰা ভাল কাৰণ ফৰ্ম ফিলআপ ফৰ্মবোৰত আমি পোৱা মতে ডট কমা স্পেচিয়েল কেৰেক্টাৰবিলাক ইমান ইউজ কৰাটো ভাল নহয় চ' কাইলৈ প্ৰব্লেম আহিব পাৰে তাৰপিছতে ডেট অফ বাৰ্থটো ভৰাব জন্ম ডেটটো চ' ইয়াত মন্থ ডেট আৰু ইয়াৰ আছে চ' কেলেণ্ডাৰটো ছিলেক্ট কৰিলে আপোনালোকৰ অসুবিধা নহয় কিন্তু ডাইৰেক্ট টাইপ কৰিলে অলপ প্ৰব্লেম পাব পাৰে কাৰণ মন্থটো আগত দি দিছে চ' বহুতে বুজি নাপায় ডেটৰ মন্থৰ জেগাত ডেটটোকে ভৰাই দিয়ে কাৰোবাৰ যদি 12 তাৰিখৰ তল আগৰ হয় তাৰপিছতে ভৰাব আপোনাৰ মোবাইল নাম্বাৰ তাৰপৰা আপুনি ভৰাব ৰিলিজনটো হিন্দু ছিলেক্ট কৰি ল'ব মাডাৰ টেংগু আছামিজ জেণ্ডাৰটো মেল হ'লে মেল ফিমেল হ'লে ফিমেল ষ্ট্ৰীমটো আপুনি আৰ্টছ নে ছায়েন্স আৰু পাছৱৰ্ডটো ভৰাই ল'ব পাছৱৰ্ডটো যিটো ভৰাব আপোনাক লগইন কৰোঁতে লাগিব আপুনি নোট কৰি ল'ব আৰু দুয়োটা ছেম কৰিব তাৰপিছতে আপোনাৰ কাষ্টটো ছিলেক্ট কৰিব কাষ্টটো ছিলেক্ট কৰাৰ পিছত এতিয়া আপোনাৰ ডকুমেণ্ট আপলোড কৰা অপশ্যনখিনি আহিছে চ' আমি ফটোশ্বপতে আপোনাক দেখুৱাই দিছোঁ আপুনি ফটোশ্বপৰ বাদেও আপুনি ধৰক মোবাইলত হোৱাটছআপৰ যোগেদিও লৈ ল'ব পাৰে চ' ইয়াত আপুনি ইম্পৰ্ট কৰিব লাগে প্ৰিণ্টাৰটো কানেক্ট থাকিব লাগিব তাৰ কাৰণে প্ৰিণ্টাৰটো কানেক্ট থাকিলে ইম্পৰ্ট কৰি আপুনি এইটো স্কেন কৰি ল'লে ঠিক আছে তাৰপিছতে আপোনাৰ ডকুমেণ্ট আৰু কি কি আছে BPL আছে ইনকম চাৰ্টিফিকেট আছে ফটো আছে ছিগনেচাৰ আছে ঠিক আছে তো ডকুমেণ্টছখিনি গোটেইখিনি পোৱা নাই এইটো কাষ্টখন স্কেন হৈ গৈছে স্কেন কৰি থকা অৱস্থাতে ধৰক বেলেগখিনিও কৰি আছোঁ তাৰপিছতে ইয়াত আপোনাৰ স্কেন কৰি আছে এতিয়া এডমিটখন স্কেন হৈ গ'ল তাৰপৰা ফটো স্কেন হৈ গ'ল ঠিক আছে তো ফল্ডাৰ এটা বনাই গোটেই ডকুমেণ্টখিনি ছেভ কৰি ল'ব ছেভ কৰি লৈ আপুনি নামতে ফল্ডাৰটো বনাব আৰু ডকুমেণ্টখিনিৰ নামটো ভৰাই ল'ব এতিয়া কাষ্টটো আপলোড কৰা হৈছে তাৰপিছত ফটো তাৰপৰা আপোনাৰ
হায়াৰ ছেকেণ্ডেৰী মাৰ্কশ্বিটখন লাগিব, মাৰ্কশ্বিটখন হোৱাটছআপৰ পৰাই আমি লৈ লৈছোঁ বা ডাউনলোড কৰিও ল'ব পাৰে, ঠিক আছে। তাৰপিছত চব মাৰ্কশ্বিট হায়াৰ ছেকেণ্ডেৰীৰ ডিটেইলছখিনি ভৰাব লাগে, কোন ক'ৰ পৰা পাছ কৰিলে সেই গোটেইখিনি ডিটেইলছ ভৰাব লাগে। অকণমান ফাষ্ট দেখুওৱা হৈছে কাৰণ বহুত শ্ল' হৈছে নৰ্মেলি, চ' অলপ ফাষ্ট কৰি দিয়া হৈছে। ৰোল নাম্বাৰটো ভৰালে, কলেজখনৰ নাম ভৰালে, মাৰ্কছ টোটেল কিমান পায়, টোটেল মাৰ্কছ মানে টোটেল এক্সামৰ মাৰ্কছ কিমান আৰু টোটেল মাৰ্কছ অফ টেনটো কিমান পাইছে, তাৰপিছতে পাৰ্চেণ্টেজটো অট'মেটিক ল'ব, তাৰপৰা মাৰ্কশ্বিটটো আপলোড কৰিব। কম্পালচৰি ছাবজেক্ট থাকিব ইংলিছ আছামিজ, তাৰপৰা আপোনাৰ মেজৰখিনি ছিলেক্ট কৰি ল'ব যিটো লাগে, মেজৰ আৰু পাছপৰ্ট। তাৰপিছতে আপোনাৰ বেংক একাউণ্ট ডিটেইলছটো শুদ্ধকৈ ভৰাব, তাৰপিছত এইটো ভৰাই ছাবমিট কৰি দিব। ছাবমিটটো কৰাৰ লগে লগে চব ছাবমিটটো ক্লিক কৰাৰ লগে লগে ওপৰতে আপোনাৰ এপ্লিকেশ্যন আইডিটো আহি গৈছে। চ' আজি আমাৰ ভিডিঅ'টো ইমানেই আছিলে, ভিডিঅ'টো চাগে ভাল ধৰণে বুজি পাইছে। চ' ইয়াকে ইমান এনেকৈ এপ্লিকেশ্যনখন ফিলআপ কৰি ল'ব, আপোনালোকৰ যাৰ যাৰ ফৰ্ম ফিলআপ এতিয়াও কৰা হোৱা নাই। ভিডিঅ'টো কমপ্লিটলি চোৱাৰ বাবে ধন্যবাদ, কমেণ্ট কৰি জনাব কেনেকুৱা পালে আৰু প্ৰপাৰ হৈছে নে নাই হোৱা। অলপ ফাষ্ট কৰিব লগা হৈছে, একচুৱেলি ফৰ্ম ফিলআপ কৰোঁতে বহুত শ্ল' হৈছিলে, চ' ডকুমেণ্টখিনি পোৱা নাছিলোঁ যিজনৰ কৰিছিলোঁ, তেওঁ লেটকৈ দিছিলে, চ' অলপ ফাষ্ট কৰি দিবলগীয়া হৈছে শ্ল' হোৱাৰ কাৰণে, কিন্তু মোটামুটি গোটেইখিনি বস্তু দেখুৱাই দিয়া হৈছে। থেংক ইউ ছ' মাছ, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব।